Hello learners, I am Dr. Urnima Bora, Assistant Professor from the Discipline of Education, KK Hendrik State Open University. Today, I am here with you to discuss Unit number 6 from your course paper, PGED S101, and the title of the unit is Naturalism as a School of Philosophy. I am repeating the title, Naturalism as a School of Philosophy. So learners, before going to discuss with the topic or before going to deal with the topic or the unit, you have to know about what will you learn from this unit. After learning the unit, what will you learn? ইউনিট টু শিকাৰ পাছত বা পঢ়াৰ পিছত কি শিকিব সেইটো আপোনালোকে জনা উচিত। সেইকাৰণে মই প্ৰথমতে আপোনালোকক লাৰ্নিং অবজেক্টিভছখিনি কৈ দিব বিচাৰিছিলোঁ যে দ্য লাৰ্নিং অবজেক্টিভছ অফ দিছ ইউনিট ইজ ডেছক্ৰাইব এবাউট দ্য কনচেপ্ট অফ নেচাৰেলিজম ফিলচফি, যে প্ৰকৃতিবাদ, অসমীয়াত কোৱা হয় প্ৰকৃতিবাদ, এই প্ৰকৃতিবাদ ফিলচফিটো, দৰ্শনটো, তাৰ মানেনো কি, তাৰ অৰ্থ কি, সেই বিষয়ে আমি ইয়াত জানিব পাৰিম। তাৰপাছতে ৰেকগনাইজ দ্য ইম্পৰ্টেঞ্চ অফ নেচাৰেলিজম ইন দ্য ফিল্ড অফ এডুকেশ্যন, যে আমি সেই দৰ্শনৰ বিষয়ে জানিলোঁ, প্ৰকৃতিবাদী দৰ্শন কিনো হয় বা তাৰ অৰ্থনো কি সেই বিষয়ে আমি জানিলোঁ। তাৰপাছত আমি কি জানিম যে হোৱাট আৰ দ্য ইম্পৰ্টেঞ্চ or recognize the importance of naturalistic philosophy in the field of education, শিক্ষাৰ ক্ষেত্ৰত, because we are the students of education, so as a students of education we have to know about its educational implications. মানে আমি যিহেতু শিক্ষা বিষয়ৰ শিক্ষাৰ্থী, সেইকাৰণে আমি প্ৰধানকৈ এই যিখিনি আমি দাৰ্শনিক ভাৱধাৰা আমি পঢ়িছোঁ, সেই পঢ়া দাৰ্শনিক ভাৱধাৰাখিনি কিদৰে আমি শিক্ষাৰ ক্ষেত্ৰত, শিক্ষাৰ জগতখনত কেনেদৰে আমি সেইখিনি ব্যৱহাৰ কৰিব পাৰিম, সেই ধাৰণাসমূহ ব্যৱহাৰ কৰি কেনেকৈ শিক্ষা জগতখনক আমি উন্নতি কৰিব পাৰিম সেইখিনি আমি জানিব লাগিব। চ' উই শ্বুড ন' এণ্ড আফটাৰ লাৰ্ণিং দ্য দিছ পাৰ্টিকুলাৰ ইউনিট উইল এবল টু ৰেকগনাইজ দ্য ইম্পৰ্টেঞ্চ অফ নেচাৰেলিজম ইন দ্য ফিল্ড অফ এডুকেশ্যন। And thirdly, this unit will give us the knowledge about the relationship between naturalism and aims of education, naturalism and curriculum, naturalism and discipline, naturalism and method of teaching, naturalism and teacher. There are many aspects, important aspects of education. So we'll learn what are the relationship of naturalistic philosophy or naturalistic philosophical thought with this particular aspects of education. Je amar shiksha buli kole amar bibhinno dikhomu ahi pore aru he dikhomu jene aims of education, shikhar lakkhya, curriculum, paithyakram, discipline, anushasanmulok byabostha ji, tar pasot মেথড অফ টিচিং, শিক্ষা যি প্ৰক্ৰিয়া, আৰু টিচাৰ, দ্য মোষ্ট ইম্পৰ্টেণ্ট ৰোল দেট শ্বুড বি প্লেড বাই টিচাৰ, যে শিক্ষক, শিক্ষকে আমাৰ শিক্ষাৰ ব্যৱস্থাটোত এটা ইম্পৰ্টেণ্ট ৰোল তেওঁ আছে, আৰু সেইটো কাৰণে এই বিভিন্ন দিশসমূহৰ লগত নেচাৰেলিষ্টিক ফিলচফি বা প্ৰকৃতিবাদৰ কি কি সম্পৰ্ক আছে সেই বিষয়ে আমি জানিব পাৰিম। কাৰণ সেই প্ৰকৃতিবাদে এই বিষয়সমূহৰ ওপৰত, এই বিভিন্ন দিশসমূহৰ ওপৰত, ফৰ এক্সাম্পল এইমছ অফ এডুকেশ্যন, ফৰ এক্সাম্পল টিচাৰ, ফৰ এক্সাম্পল কাৰিকুলাম, পাঠ্যক্ৰম, শিক্ষক বা শিক্ষাৰ লক্ষ্যৰ ওপৰত কিদৰে প্ৰভাৱ পেলাইছে, সেই নেচাৰেলিষ্টিক ফিলচফি মানে প্ৰকৃতিবাদে সেই প্ৰভাৱ পেলোৱাৰ পিছত শিক্ষা জগতখনৰ বৰ্তমান অৱস্থাটো কিবা সাল সলনি হৈছে নেকি, বৰ্তমান আমাৰ শিক্ষা ব্যৱস্থাৰ লগতো তাৰ প্ৰভাৱ এতিয়াও বৰ্তি আছে নেকি, সেইখিনি আমি জানিব পাৰিম। আৰু মই আলোচনাৰ আগতে
কৈ দিছোঁ যে আমি এই আলোচনাত আমি কি কি লৈ আহিছোঁ আপোনালোকৰ আগলৈ। ফাৰ্ষ্ট অফ অল মিনিং অফ নেচাৰেলিজম, ছেকেণ্ডলি কেৰেক্টাৰিষ্টিক্স অফ নেচাৰেলিজম, এণ্ড থাৰ্ড ওৱান এডুকেশ্যনেল ইমপ্লিকেশ্যনছ অফ নেচাৰেলিজম, যে প্ৰকৃতিবাদ তাৰ অৰ্থ সেই বিষয়ে আমি আলোচনা কৰিম। তাৰ পাছতে সেই প্ৰকৃতিবাদৰ বিভিন্ন বৈশিষ্ট্যসমূহনো কি, তেতিয়া আমাৰ অৰ্থ সম্পৰ্কে আমাৰ ধাৰণা ক্লিয়াৰ হ'ব, তাৰ বৈশিষ্ট্যসমূহ আমি জানিব পাৰিম। আৰু বৈশিষ্ট্যসমূহ জনাৰ পিছত বা প্ৰকৃতিবাদে কি কৈছে, হোৱাট নেচাৰেলিষ্টিক ফিলচফি একচুৱেলি ৱান্টছ টু টেল আছ, অৰ হোৱাট নলেজ গিভছ ৱান্টছ টু গিভ বাই দ্য নেচাৰেলিষ্টিক ফিলচফি, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট, এণ্ড উই উইল ন' দিছ ফ্ৰম ইটছ কেৰেক্টাৰিষ্টিক্স। চ' ডিফাৰেণ্ট কেৰেক্টাৰিষ্টিক্স ইট হেভ, এণ্ড উই উইল discuss in this particular discussion. Then educational implications, অৰ্থাৎ শিক্ষাৰ ক্ষেত্ৰত ইয়াৰ ব্যৱহাৰনো কেনেকুৱা, কি ধৰণে আমি প্ৰকৃতিবাদক শিক্ষাৰ ক্ষেত্ৰত আমি আহিছে, তাৰ প্ৰভাৱ কি, সেই বিষয়ে আমি আজিৰ আলোচনাত আপোনালোকৰ আগত দাঙি ধৰিম। এতিয়া আমি লেটছ গ' টু দ্য ইম্পৰ্টেণ্ট পইণ্টছ অফ টুডেজ ডিছকাশ্যন, যে আজিৰ আলোচনাৰ প্ৰধান বিষয়সমূহলৈ আমি আগবাঢ়িম। প্ৰথমতে মই আপোনালোকক কওঁ যে হোৱাট ইজ দ্য মিনিং অফ নেচাৰেলিজম, হোৱাট ইট মিনছ, প্ৰকৃতিবাদ তাৰ মানেনো কি। ইন দিছ পেপাৰ, ইন ইয়'ৰ ফাৰ্ষ্ট পেপাৰ ফ্ৰম ইয়'ৰ কোৰ্চেছ, ইউ হেভ লাৰ্ণ এবাউট ফিলচফি, ডিফাৰেণ্ট ফিলচফিকেল থট, এণ্ড দ্য ৰিলেশ্যনশ্বিপ বিটুইন এডুকেশ্যন এণ্ড ফিলচফি, যে আপোনালোকে এই পেপাৰখনত বিশেষকৈ দৰ্শন আৰু শিক্ষা তাৰ মাজৰ সম্পৰ্ক আৰু বিভিন্ন ধৰণৰ দাৰ্শনিক চিন্তাধাৰাবোৰ পাব। চ' বিফৰ গোয়িং টু ডিছকাছ এবাউট নেচাৰেলিজম, উই হেভ অলৰেডি নোন এবাউট ইন দ্য প্ৰিভিয়াছ চেপ্টাৰ ডিফাৰেণ্ট ফিলচফিকেল থট ফ্ৰম এনচিয়েণ্ট টু দ্য প্ৰেজেণ্ট, ফ্ৰম ইষ্টাৰ্ণ টু দ্য ৱেষ্টাৰ্ণ। So, what are the relationship between education and philosophy? Why philosophy is important in the field of education? You have to know, first of all, before going to know about different type of philosophy, you have to know about what are the relationship between the education and philosophy. যে আপোনালোকে এই পেপাৰখনত বিভিন্ন ধৰণৰ দাৰ্শনিক চিন্তাধাৰাবোৰৰ বিষয়ে জনাৰ আগতে আপোনালোকে জানিব লাগিব যে দৰ্শননো কি, দৰ্শনৰ প্ৰয়োজনীয়তাটো কি শিক্ষা বিষয়ত। এডুকেশ্যন এণ্ড ফিলচফি বোথ আৰ ইণ্টাৰৰিলেটেড, এজ উই অলৰেডি ন' এণ্ড আই এম ৰিপিটিং এগেইন, দ্য ৱৰ্ড ফিলচফি হেজ কাম ফ্ৰম টু ৱৰ্ডছ, ফিলচ এণ্ড চফিয়া, উইচ মিন নলেজ, লাভ ফৰ নলেজ অৰ লাভ ফৰ উইজডম, যে জ্ঞানৰ কাৰণে যি আমাৰ প্ৰেম সেয়ে হৈছে দৰ্শন। ফিলচফি গিভছ দ্য আল্টিমেট ট্ৰুথ, ফিলচফি গিভছ দ্য নলেজ হোৱাট উই শ্বুড ডু, হোৱাট উই শ্বুড নট ডু, হোৱাট ইজ ৰাইট, হোৱাট ইজ ৰং, যে কি শুদ্ধ কি অশুদ্ধ, কি ভাল কি বেয়া, প্ৰকৃত জ্ঞানটোনো কি, সেই বিষয়ে আমাক দৰ্শনে জানিবলৈ দিয়ে। এণ্ড এজুকেশ্যন অন দ্য আদাৰ হেণ্ড, হোৱাট ইজ এজুকেশ্যন, এজুকেশ্যন ইজ অল ৰাউণ্ড ডেভেলপমেণ্ট, এজুকেশ্যন ইজ দ্য ছাবজেক্ট ডেট ডিলছ উইথ আৱাৰ অল ৰাউণ্ড ডেভেলপমেণ্ট অফ দ্য হিউমেন ইণ্ডিভিজুৱেলিটি, অল ৰাউণ্ড ডেভেলপমেণ্ট অফ দ্য হিউমেন পাৰ্চনেলিটি। ইন অল ৰাউণ্ড ডেভেলপমেণ্ট ইট ইনক্লুডছ social development, physical development, mental development, emotional development, everything. অৰ্থাৎ শিক্ষা মানে আমাৰ সৰ্বতো দিশৰ বিকাশ, আমাৰ গোটেইখিনি শাৰীৰিক, মানসিক, সামাজিক, আৱেগিক গোটেইখিনিৰ যাতে সম্পূৰ্ণৰূপে পৰিপক্কতা আহে তাৰ ক্ষেত্ৰত আমাক শিক্ষাই সহায় কৰে। কিন্তু এতিয়া শিক্ষা আৰু দৰ্শন দুয়োটা বেলেগ বস্তু, হাউ বোথ আৰ ৰিলেটেড, কেনেদৰে দুয়োটা আমাৰ একে হ'ল, educational philosophy hol, because philosophy gives the way and education goes on that way that are provided by the philosophy.
যে শিক্ষাই যিহেতু আমাৰ মানৱ সমাজৰ কল্যাণৰ কাৰণে, প্ৰত্যেকজন মানুহৰ উন্নতিৰ কাৰণে, সৰ্বতো দিশৰ বিকাশৰ কাৰণে কাম কৰাটোৱে শিক্ষাৰ লক্ষ্য, সেই কামখিনি কেনেকৈ কৰিব তাক আমাৰ বাট দেখুৱাই দিয়ে দৰ্শনে। সেইকাৰণে শিক্ষা আৰু দৰ্শনৰ মাজত যথেষ্ট সম্পৰ্ক আছে আৰু সাধাৰণ ভাষাত আমি শিক্ষা আৰু দৰ্শনক এটা মুদ্ৰাৰ ইপিঠি সিপিঠি বুলি ক'ব পাৰোঁ। দ্য ডিফাৰেণ্ট চাইডছ অফ আ চেম কইন। So, we have already know about Vedic philosophy, Buddhist philosophy, Jain philosophy. Then, we have already know about idealistic philosophy, which is Western philosophy. And now, we will know about naturalism, naturalistic philosophy or naturalism. This is also oldest philosophy and this is Western philosophy. Because in this paper, we have to study about philosophical thought from that some of the Eastern and some of the Western philosophy. Kisuman amar Bharatiya aru ketbur amar paschaityar darshanik chintadhara ami ekhon paperot porhiboloi pam. Ajir je alochona korisu ami prakritibad. Prakritibad hoise ek paschaityar darshanik bhabdhara. This is one of the oldest Western philosophy. Jathestha purana darshanik bhabdhara. As a philosophy of education, it was developed in the 19th century. Then, some of the individuals that were in the back of the development of this particular philosophy, they were back on Thomas Hobbes, Rousseau, Herbert Spencer, Persinan, Hurley, Hawking, W.E. Hawking. They were the men who were behind the development of naturalistic philosophy. They have their contribution towards the development of the naturalism. So they are called as the chief components of naturalistic philosophy. Then naturalism explains the phenomena on the basis of natural laws. According to naturalism, there is nothing beyond nature, behind nature, and other than nature. Orthat, je prakritibadi bhabdhara ba prakritibadi darshanik bhabdhara, সেই দাৰ্শনিক ভাৱধাৰা আমাৰ প্ৰাশ্চাত্যৰ জগতখনৰ পৰা আহিছে আৰু এই ভাৱধাৰা বিকাশ হৈছিল 19 শতিকা। এই ভাৱধাৰাৰ প্ৰকৃতিবাদী ভাৱধাৰাৰ বা দাৰ্শনিক ভাৱধাৰাৰ যি বিকাশ হৈছিল তাৰ আঁৰত আছিলে হাৰ্বাৰ্ট স্পেন্সাৰ, ৰোছো, থমাছ হবছ, ডব্লিউ ই হকিং, পাৰ্চনান এই লোকসকল। তাৰ পাছতে এই প্ৰকৃতিবাদী দাৰ্শনিক ভাৱধাৰাই আপোনালোকে যিদৰে আমাৰ আইডিয়েলিষ্টিক ফিলছফি আপোনালোকে ইতিমধ্যে পাইছে আইডিয়েলিষ্টিক ফিলছফি যে আইডিয়েলিজমে আমাক কি কৈছে, ইট ইজ বেছড অন আইডিয়াজ, ইট বিলিভছ ইন গড স্পিৰিট। যি আদৰ্শবাদ আইডিয়েলিজম, সেই আদৰ্শবাদে কি কৰিছে, ইট ইজ কাইণ্ড অফ স্পিৰিচুৱেল, আধ্যাত্মিক ধৰণৰ দাৰ্শনিক ভাৱধাৰা আছিলে। কিন্তু তাৰ সম্পূৰ্ণৰূপে বিপৰীত দাৰ্শনিক ভাৱধাৰা হৈছে প্ৰকৃতিবাদ, যিয়ে প্ৰত্যেকটো ধাৰণাই, প্ৰত্যেকটো কথাই আমাৰ প্ৰকৃতিৰ ওপৰত ভিত্তি কৰি বৰ্ণনা কৰিছে। সেইকাৰণে প্ৰকৃতিবাদে কৈছে যে প্ৰকৃতিবাদৰ মূল মন্ত্ৰ হৈছে দেৰ ইজ নাথিং বিয়ণ্ড নেচাৰ, যে প্ৰকৃতিৰ ওপৰত, প্ৰকৃতিৰ বাহিৰত একো নাই, প্ৰকৃতিয়েই সৰ্বস্ব, বিহাইণ্ড নেচাৰ, প্ৰকৃতিৰ ভিতৰতো একো নাই, কেৱল প্ৰকৃতিয়েই, এণ্ড আদাৰ দেন নেচাৰ, প্ৰকৃতিৰ বাহিৰে বেলেগ একো নাই। বিশেষকৈ আমাৰ যিখন প্ৰকৃতি, আমাৰ যিখন পৃথিৱী, তাৰ ওপৰত ভিত্তি কৰিয়েই যি এই প্ৰকৃতিবাদী ভাৱধাৰা, সেই প্ৰকৃতিবাদী ভাৱধাৰা বা এই প্ৰকৃতিবাদী দাৰ্শনিক ভাৱধাৰাই প্ৰত্যেকটো বস্তুকে ইট হেজ বিন এক্সপ্লেইনড। এতিয়া আমি
After giving the concept of meaning of naturalism, for our better understanding, we should know about the characteristics. Je ami tar ortho tu janilu je oti purona ek darshonik bhab dhara jitu amar prasaitor jagat khonor pra ahise jar arot Thomas Persinan ba Herbert Spencer Rosur dore byakti hokol asile aru ei notun bhab dharai he khomor notun bhab dharai darshonik bhab dharai ki bikhoye koisile je prakritir bikhoye koisile prakritir bahire je eku nai prakriti khone hoise hokolu tar uporot bhitti koriye teunuke ki korisile je prottektu bikhoy bornona korisile etia amar je dharona prakriti padar bikhoye he dharona amar aru jate garho hoy tar karone We have to know about characteristics. Tar boishishto homu ami janibo lagibo. Prothomote aho, first of all, according to naturalism, nature is the final reality. Everything flows from the womb of nature and again it flows back to the nature. Prakritibadi hokole ki koise je amar prakriti khone this is final reality. হে বাস্তব সকলো বস্তু যেনে ধৰণে আমি মানুহ আমি নেচাৰেল ভাবে আহিছো আহি পেলাই আকৌ আমি মাটিৰ লগত মিলি যাম ঠিক সেইদৰে সকলো বস্তু প্ৰকৃতিৰ পৰা আহে প্ৰকৃতিৰ সময়ৰ লগে লগে আকৌ প্ৰকৃতিৰ বুকুত লীন হৈ পেলাই নোহোৱা হৈ যায় এগেইন কি কৈছে যে মাইণ্ড এক্সিষ্ট বিকজ অফ ব্ৰেইন যে মানুহৰ মন বা মগজু দুটা পৃথক বস্তু নহয় দুইটা একেই বস্তু আমাৰ মনটো আছে কাৰণ আমাৰ মগজু আছে অল থিংছ আৰ অৰিজিনেটেড ফ্ৰম মেটাৰ যে সকলো আমাৰ বস্তুগত পৃথিৱীখনৰ আহিছে তাত কোনো ভগৱান বা আধ্যাত্মিক কোনো চিন্তাধাৰাৰ প্ৰভাৱ নাই সকলো বস্তু বস্তুগত আৰু সেই সকলোখিনি আমাৰ আহিছে প্ৰকৃতিৰ বুকুত আৰু সেইদৰে সময়ৰ লগে লগে প্ৰকৃতিৰ বুকুত গোটেইখিনি বিলীন হৈ যাব এগেইন Laws of nature is unchangeable and the entire universe is governed by them. Je prakriti khonor ji ketbur niyom niti ase. He niti niyombur ketio kholoni nohoy. Ekke dhorone otitor pra soli ahise. Hekhini kholoni nuhua koi aru gute prithibikon samagra biswa brahmandakon ei niti niyomor juke diye amar porisalito hoy ahise. Tar kuno biporit eku hua nai. The ultimate reality, the ultimate entity is what? It is nature. The laws, the principles, everything of nature is unchangeable and the entire universe is governed by those rules, regulations of, or laws of nature. Jene, for example, man is mortal. It is the nature of or the law of nature. Je manu moronthil. এইটো প্ৰকৃতিৰ নিয়ম এইটো কেতিয়াও অতীতৰ পৰা আজিলৈকে সলনি হোৱা নাই ঠিক সেইদৰে বেলেগ নিয়মসমূহ আদাৰ লজ অফ নেচাৰ অলছো আনচেঞ্জেবল দেন ইট নেভাৰ বিলিভছ ইন গড ইট নেভাৰ বিলিভছ ইন স্পিৰিচুৱেল থিং ইন দ্য ৱৰ্ল্ড যে প্ৰকৃতিবাদে কোনো ভগৱান বা কোনো আধ্যাত্মিক চিন্তাধাৰা আছে বুলি বা চিন্তাধাৰাক গুৰুত্ব দিয়া নাই সেইকাৰণে প্ৰকৃতিবাদে কি কৰে It believes in science. Bigyanor khetrot biswas kore. Ek jodio western oldest western philosophy again it had the belief in science. Tetiai ei darshonik bhab dharai boikanik drishtibhangir uporot biswas korisil. Because why it has the belief in science? Because according to this philosophy science can reveal the mysteries of nature. কোনো আধ্যাত্মিক বা কোনো ভগৱানে আমাৰ যি প্ৰকৃতি তাৰ সন্ধান দিব নোৱাৰে প্ৰকৃতিৰ বস্তুৰ সন্ধান দিব নোৱাৰে নতুন নতুন বস্তুৰ সন্ধান দিব নোৱাৰে একো ঘটনাৰ কাৰণসমূহ বিচাৰি উলিয়াব নোৱাৰে অকল কিহে পাৰে বিজ্ঞানে বৈজ্ঞানিক দৃষ্টিভংগীৰ ওপৰত এই দাৰ্শনিক ভাৱধাৰাই গুৰুত্ব আৰোপ কৰিছিল দেন ইট হেজ ছেড অৰ আনাদাৰ কেৰেক্টাৰিষ্টিকছ অফ নেচাৰেলিষ্টিক ফিলছফি ইজ ৰিয়েল নলেজ কামছ থ্ৰু আৱাৰ চেন্সেছ This is very important. Je amar je panchindriya, soku, kan, nak, jibha, sal,
এইখিনিয়ে হৈছে আমাৰ ইন্দ্ৰিয়ই হৈছে যে আমি জ্ঞান আহৰণৰ প্ৰধান অংগ প্ৰধান যন্ত্ৰ আদৰৱাইজ দেৰ ইজ নাথিং যে তাৰ বাহিৰে জ্ঞান আহৰণৰ কাৰণে একো নাই তাৰ পাছতে দ্য লাষ্ট ওৱান কেৰেক্টাৰিষ্টিক ইজ ডিভাইন ইনস্পিৰেশ্যন অৰ পাৱাৰ অফ চোলছ আৰ ইলিউজৰী কনচেপ্ট মই আগতেও কৈছোঁ যে প্ৰকৃতিবাদে যিহেতু আমাৰ বৈজ্ঞানিক চিন্তাধাৰা বা বৈজ্ঞানিক দৃষ্টিভংগীৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে প্ৰকৃতিবাদে ভগৱান প্ৰকৃতিবাদে আদৰ্শ কোনো আধ্যাত্মিক আদৰ্শক গুৰুত্ব দিয়া নাই সেইকাৰণে প্ৰকৃতিবাদে কৈছে যে যি আমাৰ আত্মা বা আধ্যাত্মিক বা আত্মা সম্পৰ্কীয় জ্ঞান বা ভগৱান সম্পৰ্কীয় আমাৰ ধাৰণা সেইবোৰ সকলো ভুল দ্য অনলি ট্ৰুথ ইজ বাট দ্য নেচাৰ দ্য ফেমাছ শ্লোগান অফ নেচাৰেলিজম ইজ বেক টু নেচাৰ যে প্ৰকৃতিৰ বুকুত আমি আহিছোঁ সময়ৰ লগে লগে আকৌ সময়ৰ সলনিৰ লগে লগে সময়ৰ লগে লগে প্ৰত্যেকটো বস্তু আমি প্ৰকৃতিৰ বুকুত আকৌ বিলীন হৈ যাওঁ দিছ ইজ দ্য ৰিয়েলিটি অফ নেচাৰ একৰ্ডিং টু নেচাৰেলিজম দেন উই হেভ অলৰেডি কাম টু দ্য লাষ্ট পাৰ্ট অফ আৱাৰ ডিছকাশ্যন দেট ইজ এডুকেশ্যনেল ইমপ্লিকেশ্যনছ অফ নেচাৰেলিজম আমি এতিয়া জানিলোঁ যে নেচাৰেলিজম প্ৰকৃতিবাদ কি প্ৰকৃতিবাদৰ বৈশিষ্ট্যসমূহনো কি আৰু এতিয়া আমি জানিম যে কি ধৰণে প্ৰকৃতিবাদ আমাৰ শিক্ষাৰ ক্ষেত্ৰত আহিল ইন দ্য হিষ্ট্ৰি অফ ফিলচফি অফ এডুকেশ্যন দ্য নেচাৰেলিষ্টিক ফিলচফি অৰ নেচাৰেলিজম কেন বি ছেড দেট দ্য ৰিভলিউশ্যনেৰী মুভমেণ্ট বিকজ naturalism has an influence of education like other philosophies vedic philosophy zen philosophy buddhist philosophy idealistic philosophy or other indian or western philosophy in the 18th century when some situation prevails in our society and our society was governed by the religion the literature and the other thought cultural thought at that period the education system was also governed by some religious thought or religion at that time education was not birthright education was not child centered so at that time some philosophers like Rousseau some philosophers like Herbert Spencer have developed like Rousseau's book like Emile Herbert Spencer's book like Education Intellectual Moral and Physical they have given the concept of naturalism they have given the concept as well as what should be the education system on the basis of their naturalistic ideas they have given some write up they have raised their voice against the teacher-centered education system that was prevails in our ancient society. So, in the history of philosophy, therefore, naturalism can be said as the revolutionary movement. যেতিয়া আমাৰ সমাজখন কেৱল ধৰ্মৰ দ্বাৰা পৰিচালিত হৈ আছিল সেইটো সময়ত আমাৰ শিক্ষা জগতখনৰো তাৰ প্ৰভাৱ পৰিছিল সেই প্ৰভাৱৰ কাৰণে আমাৰ শিক্ষা ব্যৱস্থাটো আমাৰ লাৰ্ণাৰ চেণ্টাৰ্ড আজি যেনেকৈ শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থা সেইটো সময়ত তেনেকুৱা ধৰণৰ নাছিল দে আৰ ৱেৰ চাম ৰেষ্ট্ৰিকশ্যনছ দে ডিড নট গিভ দ্য ইণ্টেলেকচুৱেল কেপাচিটিজ দ্য নীড অফ দ্য চাইল্ড যে এটা শিশুৰ বা এটা এজন শিক্ষাৰ্থীৰ যি ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ ব্যক্তিগত বিভিন্নতা বা তেওঁলোকৰ যি বিভিন্নতা অনুসৰি তেওঁলোকৰ প্ৰয়োজন সেই বিষয়ে কোনো ধৰণৰ গুৰুত্ব দিয়া হোৱা নাছিল সেই সময়ত আমাৰ শিশুকেন্দ্ৰিক শিক্ষা একেবাৰেই নাছিল আৰু সেই সময়ত আছিল শিক্ষক কেন্দ্ৰিক শিক্ষা ব্যৱস্থা আৰু গোটেই শিক্ষা ব্যৱস্থাটো আমাৰ চাইক'লজিকেল পইণ্ট অফ ভিউ যোনটো মনোবৈজ্ঞানিক দৃষ্টিভংগীৰ পৰা একেবাৰেই চোৱা হোৱা নাছিল কেৱল স্পিৰিচুৱেলিটি আধ্যাত্মিক চিন্তা ভাৱনা এনেকুৱা ধৰণে পৰিচালিত কৰা হৈছিলে আৰু সেই সময়তে তাৰ বেয়াখিনি আঁতৰাই ভাল শিক্ষা ব্যৱস্থা প্ৰতিষ্ঠাৰ কাৰণে ৰুছো হাৰ্বাৰ্ট স্পেন্সাৰ তেওঁলোকে প্ৰকৃতিবাদে
যাতে শিক্ষার ক্ষেত্র শিক্ষা জগৎখনক উন্নতির শিখর আগবাই লাব পারে তার বিষয়ে মত পোষণ করেছিল। এন্ড ইন দিস ওয়ে ন্যাচারালিজম হ্যাজ স্টার্টেড টু ইমপ্লাই ইন দ্য ফিল্ড অফ এডুকেশন। আর এনেকা ধরনে প্রকৃতিবাদর ধারণা সমূহ শিক্ষা জগৎখন আনবর কারণে যথেষ্ট পরিমাণে চেষ্টা করা হয়েছিল, যার পরিণামস্বরূপে স্টিল টুডে ইট হ্যাজ ইটস ইমপ্লিকেশন ইন আওয়ার এডুকেশন সিস্টেম। যে আজের শিক্ষা ব্যবস্থাটো ইয়ার সামান্য ধরনে হলেও তার যথেষ্টখিনি বরঙনি আছে। So students, we have already learned about what is naturalism, what are the characteristics of naturalism, and education and implications in this discussion. Again, I'll come with the new discussions of this unit and hope you will learn better. And if you have any queries, you can also put your queries in front of us through different medias or coming directly to our university, and you can consult with other reference book regarding educational philosophy also. So learners, thank you.